সো গাইস আজি এটা নতুন ভিডিও লৈ আহিছো যিবোৰ নতুন নতুন ক্রিয়েটৰে নতুন নতুন ইউটিউব চেনেল খুলিছে তেওঁলোকৰ বাবে তেওঁলোকে এইটো ভিডিও চালে বহুত উপকৃত হ'ব তো আপোনালোকৰ হয়তো ইউটিউব চেনেল আছে আৰু যদি আছে তেনেহ'লে আপোনালোকৰ ভিউজ নাহে কাৰণে মোৰ ভিডিঅ'টো ক্লিক কৰিছে যদি নাহে তেন্তে মোৰ ভিডিঅ'টো সম্পূৰ্ণভাৱে চাওক আপোনালোকৰ টোটেল ভিউজ আহি যাব আৰু ৱাচ টাইম কমপ্লিট হৈ যাব ছাবস্ক্ৰাইব 1K এদিনত হ'ব তো ভিডিঅ'টো চাই থাকক প্ৰথমে আপোনালোকে ভিডিঅ'টো বনাব এনেকুৱাকৈ ভিডিঅ' বনাব যে কণ্টেণ্টটো ঠিক হয় আৰু প্লাছ আপোনালোকৰ এডিটিং ভাল হ'ব লাগিব এডিটিং স্কিল ভাল হ'ব লাগিব আৰু এডিটিং যদি নাজানে আপোনালোকে কাইনভেষ্টৰত শিকক আৰু কাইনভেষ্টৰ ভিডিঅ' যদি আপোনালোকক লাগে এডিটিং কেনেকৈ কৰিব লাগে সেইখিনিও মই দেখাম তো বলক গাইজ ভিডিঅ'টো আৰম্ভ কৰোঁ আজি ৰ'ব এইখিনিতে এটা কথা কৈ লওঁ আপোনালোকক বহুত ইউটিউবাৰে বহুত বহুত কথা ক'ব যে এক ঘণ্টাত আপোনালোকৰ ৱাচ টাইম বাঢ়ি যাব এক ঘণ্টাত আপোনালোকৰ ছাবস্ক্ৰাইব বাঢ়ি যাব গ্ৰুপ আছে গ্ৰুপত এড হওক সেইবিলাক একো কৰিব নালাগে মই যিখিনি কওঁ আপোনালোকে সেইখিনি কৰক আপোনালোকৰ ভিউজ আপোনালোকৰ ছাবস্ক্ৰাইব সকলো বাঢ়ি যাব তো চাওক আপোনালোকক মই এই বস্তুটো দেখাই আছো কেনেকৈ কৰিব লাগে তো ভিডিঅ'টো মই লাষ্টত দেখি আপোনালোক তো কেনেকৈ কৰিব লাগে মই দেখাই আছো ভিডিঅ'টোৰ শেষত তাৰ আগতে আপোনালোকক এটা বস্তু কৈ লওঁ এটা এপৰ বিষয়ে কৈ লওঁ আপোনালোকে যদি এইটো গেম খেলিব খোজে তেনেহ'লে আপোনালোকে বহুত লাভৱান হ'ব এই গেমটোৰ নাম হৈছে মই ভিডিঅ'টো আৰম্ভ কৰোঁ কেনেকৈ ছাবস্ক্ৰাইব বাঢ়ে আপোনালোকে ভাবিছে হয়তো মই এনেই বকি আছোঁ মই এনেই একদম বকা নাই কাৰণ মোৰো তেনেকুৱা হৈছে মই ছাবস্ক্ৰাইব ক'ৰ পৰা আনিছোঁ কিমান ছাবস্ক্ৰাইব হ'ল মোৰ এতিয়ালৈকে কিমান ছাবস্ক্ৰাইব আছিল আৰু কিমান ছাবস্ক্ৰাইব বাঢ়িল মোৰ এই মাহত তো সেইখিনি আপোনালোকক দেখাম মই জেনুইনভাৱে কেনেকুৱা ছাবস্ক্ৰাইব বাঢ়ে কি বাঢ়ে সেইখিনি আপোনালোকক দেখাম ৱাচ টাইমটো একদম কমপ্লিট হৈ যাব আপোনালোকৰ একদিনত মোৰ যেনেকুৱাকৈ বাঢ়িছে আপোনালোকৰো বাঢ়িব কেৱল আপোনালোকে সদায় ভ্লগ আপলোড কৰিব সদায় ডেইলি ভ্লগ আপলোড কৰিব হাগে মুঠে পাদে যিবোৰ আছে সেইবোৰ গোটাই দিব তেতিয়াহে আপোনালোকৰ ছাবস্ক্ৰাইব বাঢ়িব আৰু ছাবস্ক্ৰাইবটো কেনেকৈ মানে একদিনত বাঢ়ে সেইখিনি আপোনাক কৈ আছোঁ কাৰণ বহুত হয়তো আপোনালোকে ব'ৰ হৈ গ'ল তো এতিয়া মই সঁচা কথাটো কৈ দিওঁ আপোনালোকক কেনেকৈ ছাবস্ক্ৰাইবটো বাঢ়ে তো তাৰ আগতে এটা কথা কওঁ আপোনালোকক কথাটো হ'ল যে মোৰ চেনেলটোত যাওক আপোনালোকে মোৰ চেনেলটোত কিমান ছাবস্ক্ৰাইব আছে ভিউজ কিমান আছে তো সেইটো চাই পিনে আপুনি গম পাব যে মই কিমান ছাবস্ক্ৰাইব বাঢ়াইছোঁ আৰু আপোনালোকক মই কিমান বাঢ়াই দিব পাৰোঁ তো এইটো ভিডিঅ'টো জাষ্ট ফানি আছিল আপোনালোকে কেনে পালে এইগিলা একো মাকৰ মোৰা নহয় তো ভিডিঅ'টো এনেই জাষ্ট ফান কৰিবৰ কাৰণে বনাইছোঁ যদি চাই ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব তো বাই বাই গাইছ